খালি জীবনৰ মানে লাষ্ট ডে বুলি কব লাগিব আজি মানে সব মানে সেক্সি হৈ আছে আৰু কি তো বিয়াৰ কেনে কানিবি ক দাহি আছে তাই আহাৰ পিছতে মানে আমি কেক কাটি মাৰো হেল্লো এভৰিওয়ান কি খবৰ আহা কৰিছে সকলো ভালে আছে আৰু আজি এটা আহিছো নতুন ব্লগ লৈ টাইটেল থাম্বনেইল লিখিটো গমে পাইছে আজি ভিডিওটো কি হ'ব আজি মানে কি কম আৰু সোৱালী জীৱনৰ একদম শেষৰটো দিন বুলি কব লাগিব সেইকাৰণে লাষ্ট পাৰ্টি এটা মানে আমাৰ হ'ব ধুনিয়াকে সো ভিডিওটো চাই থাকক এতিয়া আমি ধুনিয়াকে ওলাব লাগিব ড্রেছ পাতি কৰো তেয়া ওলাই মেলি ললু মই মানে কাপোৰে বিচাৰি পোৱা নাই কাজেনা তেনে এটো ড্রেছকে উলিয়াই লৈছো যেহেতু হলমান হলমান পাৰ্টি টাইপৰে হ'ব গটিকে যাও এতিয়া বলক তাত গৈ পেলাই লগ পাই আছো বাট যোৱাৰ আগতে বস্তুটো দেখাই লওঁ মোৰ এটো মানে ড্রেছ উলিওৱাৰ আগৰ অৱস্থাটো চাওকেয়া গডেছ অডেছ খুলি এয়া দেখিছানে মা গোটেই কাপোৰ উলিয়াই এতিয়া সব জাপি আছে এপিনে বিছনাৰ অৱস্থা এয়া টেবুলৰ অৱস্থা এয়া মানে কি কম আৰু বাৰু জি নহওক যেনে তেনে পালো এটুকে মানে এটুকে পিন্ধি লৈছো এতিয়া যাওঁ তাত গৈ পেলাই কণ্টিনিউ কৰি আছো ব্লগটো গাইজ এয়া পাই গলো হি যত আজি আমাৰ পাৰ্টিটো হ'ব আৰু আমাৰ ছোৱালীখিনি কলে গল কলে গল চুপ বিলকুল চুপ আৰু এয়া চাব পাৰে ডেকোৰেশ্যন ব্ৰাইড টু বি গমে পাইছে চাগে মই অথনিয়ে কৈছিলো আজি মানে কি কম আৰু ছোৱালী জীৱনৰ মানে লাষ্ট ডে বুলি কব লাগিব ছোৱালী জীৱনৰ লাষ্ট ডে বিয়া আহি আছে সোনকালে তো মানে যিমান এনজয় কৰিব লাগে মানে আমি হিমান এনজয় কৰিম জলদি নাহো কেলে সব মানে আজি ই অফৰ অফৰ এটা লক কপিয়াত লাগি যাব অ হেৰি মানে আজি মানে সব মানে সেক্সি হৈ আহিছে আৰু কি মস্ত জোক মারা রে কব আমাৰ বিয়া ন আমাৰ বিয়া আমাৰ মানে সবৰে আমি ৰ ৰ কি বলে এ কি মানে কৈছিলে এ কি মানে কৈছিলে যিমান পাৰে হিমান ছুটি কৈছে নেকি পিং মাইছা হা मडल पार्टी मिली सो केक सेक काटिम লিপস এটো কি মিসিং মাই প্রিন্স চার্মিং ডেক্সেলার পার্টি ইন প্রোগ্রেস তাকে বিয়া খাবি চিয়ার্স আর তোমার কি লিপস আর এটো কি বো আর তোমার কি গাইস নাই বাপরে এটো মানে ব্ল্যাক ধুনিয়া কি ফটো আছে এ কি আছে এটো কি ও আর তোমার তোমার নাই তোমার কি বো এটা মানে মোর লয় কই পেলে মানে হাতে ফটো উঠিব সো ফটো উঠিব ভিডিও বানাব সব দেখনি করি ল মানে ও এ उपाय ना मैं हेरी गान अफ कर दी गान सान लगे मैंने कपिट लगा चांस थके बोलो रक बंध कर लीडियो ललो दे उठा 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 मारा আজি নাকান্দে আজি নাকান্দে আজি নাকান্দে প্লিজ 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 আজি নাকান্দে কই কবা সবে কানে বিসত কানে নাই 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 আজি পার্টি আজি নাকান্দে সবে কানি গরি সাসু আজি নাকান্দে কই দেখো সিমিয়া আজি কানে লাগি আজি আজি নাকান্দে ও নাকানিবা
সঁচাকে ছোৱালী জীৱনটো দুদিনীয়া নহয়নে বাৰু, কেতিয়ানো শেষ হৈ যায় গমেই নাপায়। এতিয়া বা আন এখন ঘৰৰ বোৱাৰী হ'ব, ছোৱালীকাল ইমানতেই শেষ আৰু। সেইকাৰণে আমি পূৰা এনজয় কৰিলোঁ, একদম নাচি বাগি। এতিয়া আমি নাচি আছোঁ হয়, কিন্তু ইয়াৰ পিছত কি গান লাগিব তাৰ কাৰণে চব কনফিউজ হৈ আছিলে। সেইকাৰণে এয়া চাওকচোন, কইনাৰ ভনীয়েকে গানৰ লিষ্টে লিখি ৰাখিছে। এয়া চাওক, कौन है ये लोग, कहां से आते हैं ये? ময়ো যিহেতু লগৰখিনিক বহুত দিনৰ পিছত লগ পাইছোঁ, সেইকাৰণে ব্লগ এটা বনাই ৰাখিলোঁ আৰু অলপমান এনজয় কৰিলোঁ, পূৰা নাচি বাগি আমি চবেই। আৰু বায়ো পিছত চাব পাৰিব, বিয়া চিয়া হোৱাৰ পিছত বায়ে কেতিয়াবা ব্লগটো খুলি চাব পাৰিব যে অঁ লাষ্ট ডে বুলি, মানে ছোৱালীকালৰ লাষ্ট ডে বুলি আমি এনেকৈ এনজয় কৰিছিলোঁ। এইপিনে আমাৰ ৰেডি কৰিছে খানা ধুনীয়াকৈ, এতিয়া খাব লাগে। পুৰা নাচিলে কৰিলে মানে, এতিয়া চবে ধুনীয়া ধুনীয়া ড্ৰেছ পিন্ধি আহিছিল যে, এতিয়া কাকো উঠাব নিদিয়ে ফটো, চবে মানে ড্ৰেছ খুলিলে চেঞ্জ কৰিলে। কইনাও পলাই আছে, লগৰ কেইজনীও পলাই আছে, এতিয়া মানে ওলাই আহিব। আমি মানে এতিয়া এনেকে পাকাতে বহি লৈছো আৰু এই বস্তুটোৰ কাৰণে, গম পাইছে নে, দেখিছে চাগে এই বস্তুটো ইমানেই বেছি গৰম। এতিয়া মানে পাকাতে বহি এতিয়া আমি খাই আছো ধুনীয়াকে, নহ'লে ডাইনিঙতে দিলে হয় আৰু। আমিয়ে ক'লো বুলি ইয়াতে দে, এ চি আছে যিহেতু, লগাই মেলি ধুনীয়াকে আৰামত খাওঁ। এতিয়া কইনাক উলিয়াম বুলি ভাবিছো, তাই নোলায় মানে, এতিয়া বা নোলায়, চিভিল ড্ৰেছ চেঞ্জ কৰিলে মানে, তো এতিয়া খাই কৰি লওঁ আৰু।